তো উজ্জয়ন দত্ত কি হব তোমালোকৰ, আশা কৰো তোমালোকে সকলোৱে ভালে আছা, আগলৈকে তেন্তে ভালে থাকিবা। তো এইবাৰ অসম কামাণ্ডো ইণ্টাৰভিউটোৰ কাৰণে আমাৰ অসমৰ বহুতখিনি ল'ৰা ছোৱালীয়ে বহুত বাট চাই আছে, মানে কেতিয়া হ'ব অনলাইনটো, কেতিয়া আমি দিব পাম ইণ্টাৰভিউটো, সেইটো কাৰণে মানে বহুত জোৰ চুজি আছে আৰু বহুত কষ্ট কৰি আছে। কিন্তু আৰু এচাম ল'ৰা আছে, মানে সৰু সৰু ল'ৰা আৰু নতুনকৈ এবাৰ সেই ইণ্টাৰভিউ দিব আৰু অসম কামাণ্ডত। তো সিহঁতে বহুতখিনি কথা সুধি আছিলে, দাদা কি কি কৰিব লাগিব, কি কি নকৰিব লাগিব। তাৰপিছতে বহুতখিনি ল'ৰাই সুধিছিলে যে দাদা আমি কি কি ডকুমেণ্টছ নিব লাগিব ফিজিকেল দিব গ'লে। তো সেইবাবে ভাবিলোঁ আজি তোমালোকৰ কাৰণে এটা ভিডিঅ' বনাওঁ যে আমি ফিজিকেল দিব গ'লে কি কি ডকুমেণ্ট নিব লাগিব। আৰু কমেণ্টত জনাবা এবাৰ অসম কামাণ্ডৰ ইণ্টাৰভিউ কোনে কোনে মাৰিবা, এশ মিটাৰ ৰানিং কিমান ছেকেণ্ডত কমপ্লিট কৰি আছা, বিম কিমানটা মাৰি আছা, লং জাম্প কিমান ফুট মাৰি আছা, তো কমেণ্টত নিশ্চয় জনাবা। তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ব্লেক পেণ্টাৰ হ'বৰ কাৰণে আমি ফিজিকেল টেষ্ট দিব গ'লে আমি কি কি ডকুমেণ্ট দিব লাগিব। তো তোমাৰ ফিজিকেল টেষ্টৰ কাৰণে মাত্ৰ যিখন এডমিট ওলাব, তো সেইখন এডমিট তুমি ল'ব লাগিব। এখন আইডেণ্টি কাৰ্ড ল'ব লাগিব, আইডেণ্টি কাৰ্ড যেনেকৈ পান কাৰ্ড, ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ, তেনেকুৱা যিকোনো এখন তুমি আইডেণ্টি কাৰ্ড এখন ল'ব লাগিব। তোমাৰ যদি তেনেকুৱা কোনো আইডেণ্টি কাৰ্ড বনোৱা নাই, তেনেহ'লে তুমি কি কৰিব লাগিব, তোমাৰ যিখন মেট্ৰিকৰ এডমিট কাৰ্ড আছে, মেট্ৰিকৰ এডমিট কাৰ্ডখন ল'ব লাগিব, আৰু তোমাৰ দেউতা বা মা আধাৰ কাৰ্ড আৰু ভোটাৰ কাৰ্ডটো লৈ যাব লাগিব। তাৰপিছত দুখন পাছপোৰ্ট চাইজৰ ফটো নিব লাগিব, দুখন নালাগে, কেইখনমান বেছিকৈ লৈ যাবা, দুখন প্ৰয়োজন হ'ব, কিন্তু বেছিকৈ লৈ যাব নিজৰ কাৰণে ভাল। তাৰপিছত হায়াৰ ছেকেণ্ডেৰী বা মেট্ৰিকৰ তোমাৰ যিখিনি ডকুমেণ্টছ আছে, স্কুলৰ ডকুমেণ্টছ, তো স্কুলৰ ডকুমেণ্টছ গোটেইখিনি লৈ যাব লাগিব। তাৰপিছত যিবিলাক NCC লৈছা, তোমালোকৰ যি আছে NCC ABCD যোনখনে নাথাকো তোমাৰ তাত, সেইখন লৈ যাবা। আৰু এইবাৰ স্পৰ্টছৰ কাৰণে কোনো ধৰণৰ কোটা ৰখোৱা নাই, যিবিলাকে ভাবি আছিলা স্পৰ্টছৰ কোটাত এবাৰ ভৰ্তি হ'ম বুলি বা স্পৰ্টছৰ আমি ডকুমেণ্টছ দেখাম বুলি কেনে, তো স্পৰ্টছৰ ডকুমেণ্টছ এবাৰ কামত নাহিব, স্পৰ্টছৰ কাৰণে কোনো কোটা নাই এবাৰ। আৰু যিখিনি ডকুমেণ্টৰ কথা ক'লোঁ, গোটেইখিনি ডকুমেণ্টছ তোমালোকে জেৰক্স কৰি নিব লাগিব, জেৰক্স কৰি কিনে তাত তোমালোকে ছেল্ফ এটেষ্ট কৰি লৈ যাব লাগিব। তো আৰু এটা কথা কওঁ তোমালোকক, তোমালোকৰ যিবিলাক অৰিজিনেল ডকুমেণ্টছ আছে, অৰিজিনেল ডকুমেণ্টছ গোটেইবিলাক তোমালোকে স্কেনিং কৰি কিনে লেমিনেশ্যন কৰি কিনে ফাইল এটা বনাই বাকচৰ ভিতৰত ৰাখি দিবা সেইটো। কাৰণ তোমালোকে ইণ্টাৰভিউ মাৰিব গৈ থাকা, বহুত দূৰ দূৰ গৈ থাকা, কেতিয়াবা ট্ৰেইনত যাব লগা হয়, সেইটো কেতিয়াবা ভাবিছা বাই চান্স যদি বেগটো হেৰাই যায় বা ডকুমেণ্টছবিলাক হেৰাই যায়, অৰিজিনেল ডকুমেণ্টছবিলাক ক'ত পাবা, যিবিলাক স্কুল ডকুমেণ্টছ থাকে সেইবিলাক যদি আকৌ সেৱা বোৰ্ডতে ওলাব যাবা বা যি বোৰ্ডতে নোযোৱা আৰু, যাতে ওলাব যাবা না, নেক্সট টাইম ওলালে প্ৰত্যেকখন ডকুমেণ্টছৰ তলত ডুপ্লিকেট ডুপ্লিকেট বুলি লিখা থাকিব, আৰু ডুপ্লিকেট বুলি লিখা থাকিলে তুমি কেতিয়াও চাকৰি নাপাবা। তো সেইটো কাৰণে নিজৰ অৰিজিনেল ডকুমেণ্টছখিনি আৰু এটা কপি বনাই কিনে এক্সট্ৰাকৈ ৰাখি দিবা। নাইবা ধৰি লোৱা তুমি কেতিয়াবা ডিফেন্সৰ চাকৰি পাই গ'লা, তেতিয়া কি হ'ব, তোমাৰ অৰিজিনেল চাৰ্টিফিকেট সব জমা ৰাখিব, আমাৰো ৰাখিছে তেনেকৈ। নেক্সট টাইম তুমি কিবা এটা জবত এপ্লাই কৰিব বা কিবা এটা কাম কৰিব কাৰণে আমাৰ স্কুল চাৰ্টিফিকেট কিবা দেখাবৰ কাৰণে নাই, সব তোমাৰ জমা ৰাখিব। তো এনেকৈ এক্সট্ৰাকৈ ৰাখিলে তুমি নেক্সট কেতিয়াবা আকৌ বেলেগ এটা জবত ইণ্টাৰভিউ দিব পাৰিবা বা ইণ্টাৰভিউ মাৰিব পাৰিবা।